নমস্কাৰ বন্ধুসকল টেক একাডেমীলৈ স্বাগতম জনাইছো আজি আমি কিছুমান ফিল ইন দা ব্ল্যাঙ্কস কৰিম ভোকেবুলাৰি বেসড এনেকুৱা টাইপৰ কোৱেশ্চনবোৰত সবৰে প্ৰবলেম থাকে 100% অৰ ক্যান্ডিডেটৰ ভিতৰত 100% অৰে প্ৰবলেম থাকে কাৰণ ইয়াত অলপমান ইন ডেপথ ভোকেবুলাৰি নলেজটো লাগে আৰু যদি কোনোবাই কৈছে যে মোৰ ইয়াত একো প্ৰবলেম নাই মই সব কৰিব পাৰো তেনেহলে সেই ক্যান্ডিডেটজন এই এক্সামটোৰ কাৰণে কোৱালিফাইড নহয় ই ওভাৰ কোৱালিফাইড হয় সো সেই কাৰণে যদি কোনোবাই ভাবিছে হদাই মোৰে কিয় ভুল হয় বা মোৰ এইবোৰত বেছিকে ভুল হয় সবৰে ভুল হয় সবে ইকুৱেল কন্ডিশনতে আছে মানে সেম কন্ডিশনতে আছে ঠিক আছে আমি চাও কেনেকে এনেকুৱা টাইপৰ কোৱেশ্চনবোৰ কেনেকে কৰিব পাৰো এই আজি যোনবোৰ কোৱেশ্চন মই ডিসকাস কৰিম হেতু মই টেলিগ্ৰাম গ্ৰুপত আমাৰ দিছিলো মই তেতিয়া বহুতে কৈছিলে ইয়াত প্ৰবলেম আছে মানে এনেকুৱা কোৱেশ্চনবোৰ প্ৰবলেম আছে সেই কাৰণে সেই পাৰ্টিকুলাৰ কোৱেশ্চনবোৰে মই লৈ আহিছো হেতু আমি ডিসকাস কৰিম First question. এতিয়া জুনে এই শব্দগীতাৰ অপচনৰ শব্দগীতাৰ মিনিংটো জানে তো তেওঁলোকে ডাইৰেক্টলি এইটো সেন্টেন্সটো নপহাকে কৰি দিব পাৰিব সেন্টেন্সটো কিয় দিছে সেন্টেন্সটোৰ পৰা আমি কিবা এটা ক্লু লৈ পেলাই আমি সলভ কৰিব পাৰো আৰু এটা কথা আছে ন দ্য ডেভিল লাইজ ইন দ্য ডিটেইলছ তাৰ মানে সৰু সৰু বস্তুতে আমি ক্লু বা হিন্টটো পাম সো ফাৰ্স্টত মিনিং কিটা আমি ডিসকাস কৰি লওঁ সো মিনিং কিটা ডিসকাস কৰাৰ পিছত তাৰ পিছত সেন্টেন্সৰ হেল্পত কেনেকৈ কৰিব পাৰে হেতু আমি চাই লওঁ এতিয়া সবচে ইয়াত কমন ইজি ওয়ার্ডটো কি এমপি থিয়েটাৰ ইমানখিনি ভোকেবুলাৰিটো জানিব লাগিব যদি পৰীক্ষা ক্লিয়াৰ কৰিব আছে এমপি থিয়েটাৰ যেনেকৈ আমাৰ গুৱাহাটীত কলাক্ষেত্ৰ আছে কলাক্ষেত্ৰত এটা এমপি থিয়েটাৰ আছে মানে জাস্ট সিম্পলি জানি ললে হল এটা ওপেন এয়াৰ এনেকুৱা গ্যালারি টাইপ এটা থিয়েটাৰ থাকে ওপেন এয়াৰ থিয়েটাৰ সো এমপি থিয়েটাৰ জাস্ট এটা ওপেন এয়াৰ থিয়েটাৰ হয় তাৰ পিছত ইয়াত এটা ওয়াৰ্ড আছে নেক্ৰ বুলি যেনেকৈ জুনে ব্ল্যাক ম্যাজিক কৰে সো তাহাতে ডেডৰ লগত কমিউনিকেট কৰিব বিচাৰে সো সেই ব্ল্যাক ম্যাজিক কৰা মানুহবোৰক আমি কওঁ নেক্ৰোমেন্সাৰ মানে ব্ল্যাক ম্যাজিক কৰা মানুহ বা someone who communicates with dead people কিয় কাৰণ এই নেক্ৰ শব্দটো হল ডেড এই নেক্ৰ ইয়াত আছে নেক্ৰ ডেড পলিস মানে যেনেকৈ মেট্ৰোপলিস থাকে বা এক্ৰোপলিস থাকে সো পলিস মানে হল সিটি আৰু নেক্ৰোপলিস মানে হল সিটি অফ দা ডেড তাৰ লিটাৰেল মিনিংটো একচুয়ালি কি হয় এটা বহুত ডাঙৰ এৰিয়া হয় এটা তাতে মানুহ পুটে এটা ডাঙৰ সিমেটৰি টাইপৰ মানে গোটেই সিটি অফ দা ডেড বুলি কৈছে না গোটেই এটা সিটি নিচিনা থাকে বহুত ডেড বডি তাত পুটা থাকে হেতুৱে আমি কওঁ নেক্ৰোপলিস তাৰ পিছতে ডলমেনটো হল এটা টুম মানে যত ডেড বডি পুটে যেনেকৈ এইকিটা গোটেইকিটা যোনবোৰ শব্দ আছে সেইকিটা আপোনালোকে এবাৰ গুগলত মাৰি পেলাই চাব পিকচাৰটো ইমেজেছত তেতিয়া বস্তুটো ক্লিয়াৰ হৈ যাব এনেকুৱা পাথৰ পুটা থাকে স্ল্যাব এনেকুৱা স্ল্যাব থাকে পাথৰ সবফালে পাথৰ স্ল্যাব এনেকুৱা থাকিব ওপৰত এটা ফ্ল্যাট এটা পাথৰ এনেকৈ ঢাকি থৈ দিয়ে সো এইটোৱে তাতে ডেড বডি পুটে এইটোৱে আমি কওঁ ডলমেন টুম হয় সো এতিয়া আমি সেন্টেন্সটোত যাওঁ দ্য আৰ্কিঅলজিষ্ট argued that the step structure stepped মানে step by step থাকা step যেনেকৈ stairs থাকে was not merely decorative but functioned as a dash symbolically linking the earthly realm with the divine মানে আৰ্থৰ মানুহটোক বা আৰ্থৰ বস্তুটোক এটা ভগৱানৰ লগত ৰিলেট কৰা বা কানেক্ট কৰা বস্তু নিচিনা ফাংচন কৰে বুলি কৈছে কানেক্ট কৰা বস্তু নিচিনা ফাংচন কৰে এতিয়া এই শব্দটো বহুতে নুশুনিব পাৰে নাজানিব পাৰে কিন্তু আমি দুটা অপচন ইজিলি ষ্ট্ৰাইক অফ কৰি দিব পাৰো এমপি থিয়েটাৰ আৰু নেক্ৰোপলিসটো নহয় কাৰণ ডেডৰ লগত ৰিলেটেড সো ডেডৰ লগত যদি ৰিলেটেড হয় কেনেকৈ এটা ডিভাইন পাৱাৰ বা এটা হলি পাৱাৰ ভগৱানৰ লগত কেনেকৈ কানেক্ট কৰিব সো ভগৱানৰ লগত কানেক্ট কৰিবলৈ ডেফিনেটলি এটা পবিত্ৰ বস্তু হ'ব লাগিব সো সেই জিগুৰাটোৱে হল পবিত্ৰ বস্তু জিগুৰাত মানে এটা বহুত ডাঙৰ টেম্পল হয় মানে বহুত ডাঙৰ টেম্পল ষ্টেপকে থাকে হেতু ইৰাকত আছিল আগতে যোনটো এনশিয়েন্ট ইৰাক মেসোপটেমিয়া সো এইটো এটা
বহুত ডাঙৰ টেম্পল হয় ষ্টেপ টেম্পল সো টেম্পল বুলি যদি জিগুৰাট শব্দটো যদি কোনোবাই পাইছে আগতে তাৰ মানে হি গম পাবই যে এটো টেম্পলৰ কথা কৈছে আৰু আৰ্টটো যদি ডিভাইন পাৱাৰৰ লগত মানে কানেক্ট কৰিব হয় তেতিয়া ডেফিনেটলি টেম্পলৰ থ্ৰুতে কৰিব পাৰিব হেতু কাৰণে ইয়াৰ এনসাৰটো আমাৰ জিগুৰাট হয় আৰু এটো ডেডৰ লগত ৰিলেটেড ডলমেনটো মৰা মানুহ ডেডৰ লগত ৰিলেটেড আৰু এমপি থিয়েটাৰটো একো আনৰিলেটেড ওপেন এয়াৰ এটা থিয়েটাৰ হয় সো একদম সিম্পল জিগুৰাটটোৱে হল ইয়াৰ এনসাৰ আৰু ম্যাক্সিমাম কোৱেশ্চনবোৰত দুটা অপচন ইজিলি আমি এলিমিনেট কৰিব পাৰো বাকি থাকিব দুটা অপচন তাৰ মাজতে লটাৰী আৰু যদি নাজানে তাৰ মাজত লটাৰী কৰিব লাগিব লটাৰী কৰিলে তাৰ 50-50% চান্স আছে সো একো প্ৰবলেম নাই আমি ৰিস্কটো ল'ব পাৰো দুটা ৱৰ্ডৰ ভিতৰত নেক্সট The general entered the parade ground. His horse richly dashed in ceremonial regalia. Ceremonial regalia that emphasize imperial authority rather than battlefield readiness. মানে হৰ্সটোক এনেকুৱা এটা বস্তু দি সজাইছে বা এনেকৈ সজাইছে হৰ্সটো যোনটো জাস্ট এটা সেৰেমনিয়েল পাৰপাছত সজাইছে নিজৰ অথৰিটি বা নিজৰ ডমিনেন্সটো দেখাবলৈ ব্যাটেল ফিল্ডৰ কাৰণে নহয় মানে যুদ্ধত যাবলৈ যোনটো গিয়াৰ পিন্ধাব বা যুদ্ধত যাবলৈ যোনটো ঘোঁৰাক এটা ইউনিফৰ্ম পিন্ধাব হেতু পিন্ধোৱা নাই জাস্ট এটা মানে নিজৰ মানে সিম্বলিক্যালি দেখাবলৈ পিন্ধাইছে সো সেৰেমনিয়েল বা অৰ্নামেন্টাল পাৰপাছত পিন্ধাইছে আৰু যদি কোনোবাই এই শব্দবোৰ গম পায় সাপোজ এনস্নেয়াৰ্ড মানে ট্ৰেপড কৰা বা ট্ৰেপড অৰ কট মানে ট্ৰেপ কৰা এটোটো মিনিংলেছ ইয়াৰ লগত একো ৰিলেটেড নহয় তাৰ পিছতে স্নেয়াৰৰ পৰা আহিছে স্নেয়াৰ্ড মানেও ধৰি লোৱা হাৰ্নেছ আমি পাইছো আগতে এটা ইডিয়াম পাইছিলো ডাই ইন হাৰ্নেছ সো হাৰ্নেছ মানে কি হাৰ্নেছ মানে যোনটো ঘোঁৰাক মাথাত পিন্ধাই বা ঘোঁৰাৰ মাথাৰ যোনটো এটা গোটেই সেটটো থাকে হেতু পিন্ধাই পেলাই এটা পিছফালে বান্ধি দিয়ে ন এই ৰছী লেগাম সব মিলাই পেলাই হেতুই আমি কওঁ হাৰ্নেছ বুলি সো সেই হাৰ্নেছ মানে কি হাৰ্নেছ মানে জাস্ট ঘোঁৰাটোক বান্ধি থোৱা মানে তাৰ হেড গিয়াৰটো সো এইটো আমাৰ নহয় কাৰণ আমাৰ ইয়াত সেৰেমনি কথা কৈছে সেৰেমনিত অকল হেড গিয়াৰটো লগালে নহব বহুত ধুনীয়াকৈ সজাব লাগিব তাক সো এই কাৰণে এইটো তাতো নহয় বাকি থাকিলে এক কটুড আৰু কেপাৰিজন কটিউৰটো এটা ফ্ৰেঞ্চ ৱৰ্ড হয় কটিউৰ COUTR কটিউৰটো হল ফ্ৰেঞ্চ ৱৰ্ড মানে কাপোৰ সো এক কটুড মানে কাপোৰ পিন্ধাই দিয়া বা এক কটুড মানে তাক ভালকে ৰেডি কৰি দিয়া হেতু বুজাইছে এক কটুড কিন্তু অকল কাপোৰে দিয়ে নহয় তাক ব্যাটেল ৰেডি কৰিবলৈ পিন্ধাই দিয়াটো কোৱা হলে যুদ্ধত যাবলৈ ৰেডি হ'বলৈ পিন্ধোৱাটো বুলি কোৱা হলে আমি এক কটুড বুলি আমি ক'ব পাৰিলো হয় কিন্তু ইয়াত সেৰেমনিয়েল পাৰপাস বা ডেকোৰেশন পাৰপাস অৰ্নামেন্টাল পাৰপাস সো তাৰ মিনিংটোৱে হল কেপাৰিজন মানে হল এই অৰ্নামেন্টাল বা ডেকোৰেশন বা সেৰেমনিয়েল পাৰপাসত পিন্ধোৱাটোকে আমি কওঁ কেপাৰিজন হৰ্সৰ কাৰণে স্পেশালি ফৰ হৰ্স সো কেপাৰিজন মানে হৰ্সটোক এটা সেৰেমনিয়েল পাৰপাসত পিন্ধোৱাৰ কাৰণে বা সজোৱাৰটোকে আমি কওঁ কেপাৰিজন বুলি নেক্সট Despite the dancer's advanced age, her movements remained remarkably dash, defying the rigidity usually imposed by time. আমি যেনেকৈ পাওঁ ন মানুহক আমি কওঁ বা ইমান বয়স হৈ গ'ল তথাপি ইমান হি ফ্লেক্সিবল হৈ আছে বা ইমান এক্টিভ হৈ আছে সো তেনেকুৱা কথাই কৈছে ইয়াত ডেন্সাৰ এটাৰ কথা কৈছে ডেন্সাৰ্ছ এডভান্স এজ তাৰ মুভমেণ্টবোৰ মানে বহুত ধুনীয়া হৈ আছে এইটোৱে বুজাব খুজিছে defying the rigidity usually imposed by time যেনেকৈ বুঢ়া হলে ৰিজিড হৈ যায় বডিবোৰ মানে মুভমেণ্টবোৰ ইমান ফ্লেক্সিবল নহয় হেতুৱে বুজাব খুজিছে ইলাষ্টিকটো একদম এনেকুৱা এটা মিনিংলেছ ৱৰ্ড এইটোৰ মানে ইয়াত এই সেন্টেন্সটোত সো ইলাষ্টিকটো আমি ইজিলি ষ্ট্ৰাইক অফ কৰি দিব পাৰো তাৰ পিছত এই সিম্পল ৱৰ্ড গিটাৰ মিনিং জানিব লাগিব ইমানখিনিটো মানে পঢ়িব লাগিব যে পৰীক্ষাত মানে অপচনছবোৰ এলিমিনেট কৰিবলৈ সাইনিউই তো সেনেউই মানে হল লিন এণ্ড মাস্কুলাৰ ক্ষীণ আৰু মাসল থাকা ডেফিনেটলি ডেন্সাৰৰ কাৰণেতো নহব ন এইটো জিমনাষ্ট বা জিমনাষ্টিক
বা কিবা এথলিট হোৱালে হ'ল হয় সো এই দুটাটো নহয় সো আমাৰ অপচন থাকিল সাপল আৰু লিসাম কিন্তু প্ৰবলেমটো ইয়াত কি সাপল আৰু লিসামটো দুটা সিনোনিমে হয় মানে একদম ক্লোজ মিনিং থাকা আমি যিকোনো এটা দিলেও এইটো মই এইটো কাৰণে অপচন দুটা দিলো যে এই সাপলটো কাৰেক্ট হয় আৰু ইয়াত লিসামটো কাৰেক্ট হয় দুইটাই কাৰেক্ট হয় সাপলটো কি হয় সাপলটো আমি বডিৰ কাৰণে আমি ইউজ কৰিব পাৰো সাপলটো কিবা এটা নন লিভিং থিং কিবা এটা মেটেৰিয়েলৰ কাৰণেও ইউজ কৰিব পাৰো ফেব্ৰিকৰ কাৰণে বা কিবা লেদাৰৰ কাৰণে চকিৰ কাৰণে সো হেইটো এই সাপলটো আমি লিভিং থিঙৰ কাৰণে ইউজ কৰিব পাৰো নন লিভিং থিঙৰ কাৰণে ইউজ কৰিব পাৰো লিসামটো জেনাৰেলি এটা ফিজিক্যাল মানে এটা লিভিং থিঙৰ কাৰণে আমি ইউজ কৰো লিসাম সো সাপলটো আমি এটা জিমনাষ্ট বুলি ক'লে আমি সাপল ইউজ কৰিব পাৰো এটো ভুল নহয় এটো কাৰেক্ট হয় আৰু ডেন্সাৰৰ কাৰণে ইউজ কৰিব পাৰো কিন্তু লিসামটো জেনাৰেলি আমি ডেন্সাৰৰ কাৰণে ইউজ কৰো কাৰণ ড্যান্সিংত এটা গ্ৰেস লাগে মানে এলিগেন্স বা এটা গ্ৰেসফুলনেস থাকে ন ড্যান্সাৰবোৰৰ সো হেই গ্ৰেসফুলনেস নাথাকিলে মানে একদম অকৱাৰ্ড লাগে ড্যান্সবোৰ চাবলৈ সো মোস্ট প্ৰবাবলি ইয়াত ড্যান্সাৰ বুলি কোৱা আছে কাৰণে ইয়াত লিসামে হ'ব লাগে কিন্তু সাপল হলেও এই ইয়াৰ এনসাৰটো ভুল নহয় দুটাই সাপল এন্ড লিসাম both are equally correct এক্সামত ইমান ক্লোজ সিনোনিম নিদিয়ে কাৰণ গুগলত চালে মানেও বা ডিকশনাৰী মিনিং চালেও সাপলৰ জায়গাত লিসামো পাব আৰু লিসামৰ জায়গাত মানে সাপলো মিনিং দিয়া থাকিব সো এটো কাৰণে দিস both are correct here The committee's collapse was attributed not to external opposition but to the leaders' confidence, which dismissed dissent as incompetence. এটা লিডাৰৰ কথা কৈছে কোনোবাই যদি তাৰ লগত ডিসএগ্ৰি কৰে তেতিয়া হি তাক মানে একদম কন্ডেম কৰি দিয়ে মানে তাক ডিসমিস কৰি দিয়ে মানে ইনকম্পিটেন্ট বুলি হি মানে হি যোগ্য নহয় হেনেকুৱা মানে তাক ডিসমিস কৰি দিয়ে বা তাক ইগনোৰ কৰি দিয়ে সো অপশনবোৰ আমি চাই লওঁ আনইল্ডিং মানে কি আনইল্ডিং মানে গিভ আপ নকৰা লাগি থাকা ৰিলেন্টলেস বা আমি ক'ব পাৰো ষ্টাবৰ্ণ হয় সো আনইল্ডিং কনফিডেন্সটো কেতিয়াও নহয় আনইল্ডিং কনফিডেন্স মানে কি একো সেন্সে নবনাই তো সো আনইল্ডিং কনফিডেন্স ষ্টাবৰ্ণ কনফিডেন্স বা ৰিলেন্টলেস কনফিডেন্স এটো নহয় সো আনইল্ডিংটো আমাৰ নহয় ৰিজলিউট মানে হল ফাৰ্ম আৰু ডিটাৰমিনড লিডাৰ্স ৰিজলিউট কনফিডেন্স সো জুনে এক্সেসিভ মানে জুনে ওয়েল ৰেড হয় তেওঁলোকে গম পাব ৰিজলিউট কনফিডেন্স তো কেতিয়াও নহয় মানে নিমিলে বস্তুটো সো ৰিজলিউট মানে ফাৰ্ম বা একদম ডিটাৰমিনড হৈ থাকা সো ডিটাৰমিনড কনফিডেন্সটো নহয় এটো আমাৰ অপচন নহয় বাকি থাকিল প্ৰিজাম্পটিভ আৰু ওভাৰউইনিং সো ওভাৰউইনিং ইয়াৰ এনসাৰটো হয় ওভাৰউইনিং মানে হল মানে এক্সেসিভলি ডমিনেট কৰা বা এক্সেসিভলি ডমিনিয়াৰিং বা এৰোগেন্ট আমি ক'ব পাৰো বহুত বেছি এৰোগেন্ট কাৰো কথা নুশুনে সো তাকে আমি কওঁ ওভাৰউইনিং সো ইয়াত টু দ্য লিডাৰ্স ইয়াৰ এনসাৰ হল ওভাৰউইনিং কনফিডেন্স মানে এটা এৰোগেন্স মানে এটা এৰোগেন্ট কনফিডেন্স থাকে না এটা সোৱেগ যোনটো আমি কওঁ সোৱেগাৰ সো হেতু কাৰণে ইয়াত ওভাৰউইনিং হল প্ৰিজাম্পটিভ মানে হল এটা লাইকলিহুড বা পসিবিলিটি বা আগতে হেতু বহুত এক্সেসিভলি প্ৰিজিউম কৰি লোৱা বা আগতে ভাবি লোৱা যে এনেকৈ হ'ব সো এটোৱে কৈছে প্ৰিজাম্পটিভ সো প্ৰিজাম্পটিভটো ইয়াত সুট নহয় প্ৰিজাম্পটিভটো ইয়াৰ এনসাৰ নহয় নেক্সট the sudden blaze of light atop the mountain was interpreted by the pilgrims as a dash confirming the sanctity of the site একদম সিম্পল এনেকুৱা মিনিং বোৰ একদম সিম্পল অলপ সৰু যেনেকৈ মই কৈছো ডেভিল ইজ ইন দা ডিটেইলছ তেনেকুৱা মাইনাৰ একদম সৰু বস্তুবোৰত মন কৰি পেলাই এটা ধৰিব লাগিব এতিয়া এই ইয়াত কি কৈছে সাডেন ব্লেজ অফ লাইট মানে মাউন্টেইনৰ পাহাৰৰ ওপৰত কিবা এটা লাইট আহিল ব্লেজ অফ লাইট ইন্টাৰপ্ৰিটেড মানে হেতু এটা মিনিং উলিয়াই লৈছে বাই দা পিলগ্ৰিমছ ইয়াত ইউ হ'ব নালাগিছিলে বাই দা পিলগ্ৰিমছ পিলগ্ৰিম মানে যোনে এই তীৰ্থযাত্ৰা কৰে সেইবোৰ পিলগ্ৰিমছ
এজ এ ড্যাশ এজ এ কিবা এটা চিম্বল হ'ব পাৰে কনফাৰ্মিং দ্য চেংটিটি অফ দ্য সাইট মানে এই পাৰ্টিকুলাৰ জেগাটোৰ চেংটিটি তাৰ চেংটিটিটো কনফাৰ্ম কৰে চেংটিটি মানে মিনিংটো জানিব লাগিব চেংটিটি মানে হলিটো বুজাইছে হলিনেছটো হলি সো সেই সাইটটো এটা হলি সাইট হয় বুলি কনফাৰ্ম কৰিলে কিহে কনফাৰ্ম কৰিলে কিহে এটা যদি সাইট হলি হ'ব লাগে তীৰ্থযাত্ৰা কৰিব গৈছে ডেফিনেটলি এইটো ভগৱানৰ লগত ৰিলেটেড বস্তু সো ভগৱানৰ লগত যদি ৰিলেটেড বস্তু হয় আমি জানো যে ভগৱানৰ লগত ৰিলেটেড বস্তুটোক আমি কি বুলি কওঁ থিও বা থিওস মানে হল গড মই কেইবাবাৰো আগৰ ভিডিঅ'বোৰত কৈছোঁ থিওস মানে হল গড সো ইয়াত কি আছে থিওফেনি সেইটোৰ কাৰণে থিওফেনিটো আমাৰ এনসাৰ হয় থিও মানে গড বাকি কেইটা ৱৰ্ড নাচালেও হয় পোৰ্ট্ৰেট মানে হল এটা সিগনেল কিবা এটা হ'ব হৈছে সিগনেল এটা মানে ওমেন বুলি ক'ব পাৰো আমি এ সাইন অফ থিংস টু হ্যাপেন হেলুচিনেশন মানে যেনেকে ৰিয়েল নহয় যেনেকে ড্ৰাগছ খালে মানে হেলুচিনেশন হয় বেলেগ কিবা কিবি দেখা পায় ভ্ৰমৰ নিচিনা বস্তুটো এপিফেনি বহুতে এইটো এপিফেনি বুলিও দিছিল এপিফেনি মানে এটা সাডেন ৰিয়েলাইজেশ্যন বা এটা ইনসাইট হয় আৰু থিওফেনি মানে হল ভগৱান আছে বুলি কিবা এটা ৰিয়েলাইজেশ্যন হয় সো সেই বস্তুটো তীৰ্থযাত্ৰা কৰিছে ভগৱানৰ লগত ৰিলেটেড ডাইৰেক্ট আমি ইয়াত ইজিলি টিক কৰিয়ে দিব পাৰোঁ এইটো ভগৱানৰ কথা কৈছে হলিৰ কথা সো এইটো কাৰণে হল থিওফেনি ইয়াৰ এনসাৰটো সো আজিৰ ক্লাছটো মই ইয়াতে কনক্লুড কৰিছোঁ আৰু ফিল ইন দ্য ব্লেংকছ এনেকুৱা টাইপৰ প্ৰেক্টিছ কৰি থাকিব যিমান প্ৰেক্টিছ কৰি থাকিব ইমানে বস্তুটো ক্লিয়াৰ হৈ যাব আৰু কোনোবাই যদি ভাবিছে যে মইহে পাৰা নাই বেলেগে পাৰিছে একদম এনেকুৱা নহয় সবৰ কাৰণে এইটো প্ৰবলেম সবেই নোৱাৰে আৰু সবে সেম বটতে আছে সেইকাৰণে সেইবোৰ একো চিন্তা কৰিব নালাগে প্ৰেক্টিছ কৰি থাকিব লাগে সৰু সৰু ক্লুজবোৰ এইটোত মানে সেন্টেন্সবোৰত চাব লাগে ৱৰ্ড সেন্টেন্সবোৰ তাত সৰু সৰু ক্লুবোৰ থাকিব মানে সেই ক্লুজৰ হেল্পত এনসাৰটো ইজিলি উলিয়াই ল'ব পাৰে সবৰ কাৰণে সেমে হয় টাফ হলে সবৰ কাৰণে টাফে হ'ব যেনেকৈ ফাৰ্স্ট সেন্টেন্সত আছিলে এই যেতিয়া কৈ দিছে স্টেপড ষ্ট্ৰাকচাৰ এই স্টেপড ষ্ট্ৰাকচাৰ মানে হল জিগুৰাটত স্টেপ বাই স্টেপ থাকে মানে সেইকাৰণে স্টেপ ষ্ট্ৰাকচাৰ মানে ডাইৰেক্ট আমি জিগুৰাট বুলি আমি কৰি মানে গেছ কৰি ল'ব পাৰোঁ এনসাৰটো আমাৰ ইৰাকত আছে দ্য গ্ৰেট জিগুৰাট অফ ইৰাক এটা জেগা এটা আছে মানে এটা টেম্পল তেনেকুৱা টেম্পল এটা আছে সেইটো চাই ল'ব আৰু বাকি ইমেজ কিটা অলপ চেক কৰি চাই ল'লে মানে গুগলত তেতিয়া ইজিলি মনত থাকি যাব সো ঠিক আছে থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং এণ্ড সি ইউ ইন দ্য নেক্সট ভিডিঅ'